বাইছ বছৰৰ পৰা চৌব্বিছ বছৰ বয়সৰ ভিতৰৰ প্ৰায় পয়ষষ্ঠি শতাংশ এতিয়া যুৱক যুৱতী ডিপ্ৰেশ্যনত ভুগিছে হতাশাত ভুগিছে কিয় ইমান বেছি প্ৰতিযোগিতামুখী আমাৰ সমাজখন হ'ল কেনে এই যে আমাক যুৱ উচৃংখল বিশৃংখল বুলি যে আমাক এটা উপাধি দি দিয়া হৈছে নতুন প্ৰজন্ম এতিয়া জ্যেষ্ঠসকলক সেই প্ৰশ্নটো সুধিব বিচাৰিছোঁ যে জ্যেষ্ঠসকলে সাজু কৰি দিয়া সমাজখন ইমান শৃংখলিত ইমান শৃংখলিতনে সেইখন সমাজ যে নতুন প্ৰজন্মইহে তাক উচৃংখল কৰিলে কথিত সমাজখনে এতিয়া ডাঙৰ মানুহ বিচৰা হ'ল ভাল মানুহ নহয় আমাক কোৱা হ'ল যে ডাঙৰ মানুহ হ'বা দেই ডাঙৰ মানুহ হ'বা কিন্তু ডাঙৰ মানুহ নে ভাল মানুহ কুহাৰী চৰণকো ৰেণু হত কৌতী বাৰে ৰে কৰু হৃ প্ৰণাম বা ৰে কৰু হৃ প্ৰণাম কৃষ্ণ আশা কৰিছোঁ আপোনালোক সকলো কুশলে আছে দিশমুখ প্ৰাথমিক শাখাৰ এই পবিত্ৰ অনুষ্ঠানটিত উপস্থিত থকা মোৰ অতিকৈ শ্ৰদ্ধাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বৰ্তমানৰ উপদেষ্টা ৰজনীকান্ত দত্ত বাপগৰাকী মোৰ অতিকৈ শ্ৰদ্ধাৰ গতিকে বৰদেউতাক সম্বোধন কৰোঁ তেখেতক তেখেতলৈ সেৱা জনাইছোঁ এই সভাখনে উদ্বোধক হিচাপে আছে অৱসৰপ্ৰাপ্ত শিক্ষক দিশমুখ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মানীয় অনন্ত দত্ত বাপগৰাকী আৰু লগতে দিশমুখ আঞ্চলিক শাখাৰ সন্মানীয় সভাপতি হৰিপ্ৰসাদ দাস বাপ আৰু দিশমুখ আঞ্চলিক শাখাৰ সম্পাদক সুভাষ নেও কাপগৰাকী আৰু এই সেৱাস্থলীৰ বাপাই সমস্ত আপোনাৰ সবৰ শ্ৰীচৰণত সেৱা জনাইছোঁ আৰম্ভণিতে উদ্বোধক ডাঙৰীয়াই ক'লে যে সুমধুৰ ভাষণ সেই শব্দটোতে কেনাটো তাতেই যে এঞ্জেলা চাংমাই কণ্ঠটো ইমান সুমধুৰ নহয় এই খহটা মাতটোৰ বাবে বহু সময়ত বহু কথাও শুনিছোঁ গতিকে সুমধুৰ নহয় কণ্ঠটো নিজেই খুব বেয়া পাওঁ গতিকে কথাবোৰ কেতিয়াবা মাত খাৰ এনেকুৱা বাবে সুৰটো টান হয় আৰম্ভণিতে কিন্তু আপোনালোকক এই কথাষাৰ কৈছোঁ মই আমাৰ মনত উদ্বুদ্ধ হোৱা দুই এটা কথাহে আচলতে আলোচনা কৰোঁ বিভিন্ন সময়ত গতিকে কণ্ঠটো বেয়া সুমধুৰ বুলি ক'লে সেয়া লাজ দিয়াহে হয় আৰু আপোনালোকৰ শ্ৰীচৰণত সেৱা জনাইছোঁ এই অনুষ্ঠানটিত যিসকল ব্যক্তিৰ সহযোগিতাত এই অনুষ্ঠানটি সফল ৰূপায়ণ হৈছে সেইসকললৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ নামটোৱে খুব ভাল লগা দিশও মুখ গতিকে নৈপৰীয়া এখন প্ৰাথমিক শাখা স্বাভাৱিকতে আপোনালোকৰ মনবোৰো চাগে তেনেকুৱাই খুব ৰঙীন গতিকে প্ৰাকৃতিক এটা পৰিৱেশৰ মাজত থকা প্ৰতিগৰাকী সদায় কুশলে থাকক তাৰে কামনা কৰিম বিষয়বস্তু নিৰ্ধাৰণ কৰি দিয়া নাই যদিও অঞ্জন সাধনীদাৰ বাপৰ সৈতে দুই এষাৰ কথা আলোচনা কৰোঁতে তেখেতে কৈছিল যে নতুন প্ৰজন্মক উদ্দেশ্যি দুই এষাৰ কথা ক'লে ভাল হ'ব বুলি আমাক জনালে গতিকে বিষয়বস্তু নিৰ্ধাৰণ কৰা নাই সেয়েহে অকণমান আমাৰ মনত অহা দুই এষাৰ কথা সেইধৰণে ক'বলৈ চেষ্টা কৰিম আৰম্ভ কৰিছোঁ যুব এটা একটা যে আজির সময়ত আমি সততে সম্মুখীন হয়ে থাকা একটা প্রশ্ন সচাকই যুব উশৃঙ্খল হয়েছে নাকি যুব প্রজন্ম কোন দিখে বিভিন্নগুলো যেটা কথা লিখে কথা কয় তেতিয়া এটা প্রশ্ন থাকে আমালৈ কিন্তু সকল আমাৰ এটা প্রশ্ন আছে আরম্ভিতে এই যে আমাক যুৱ উচৃংখল বিশৃংখল বুলি যে আমাক এটা উপাধি দি দিয়া হৈছে নতুন প্ৰজন্মক এতিয়া জ্যেষ্ঠসকলক সেই প্ৰশ্নটো সুধিব বিচাৰিছোঁ যে জ্যেষ্ঠসকলে সাজু কৰি দিয়া সমাজখন ইমান শৃংখলিত ইমান শৃংখলিত নে সেইখন সমাজ যে নতুন প্ৰজন্মইহে তাক উচৃংখল কৰিলে এই যে দুখটো ঠেলি দিয়া হয় কথাই প্ৰতি নতুন প্ৰজন্ম উচৃংখল এই কথাষাৰ এতিয়া কিন্তু ইমান প্ৰাসংগিক হৈ পৰিছে আমাৰ বাবে আমাক খোচা বিন্ধা কৰে ক'ৰবাত সেইবাবে আমি ভাবোঁ যে এতিয়া সেই বিষয়টোক লৈ আলোচনা কৰাৰ থল আছে আলোচনা কৰাৰ কিন্তু সময় আহি পৰিছে গোটেই ভাৰতবৰ্ষ যুৱশক্তিৰ ওপৰত নিৰ্ভৰশীল আজিৰ পৰা হয়তো বহু বছৰৰ পাছত বিশ্বও যুৱশক্তিৰ ওপৰতে নিৰ্ভৰশীল হ'ব এটা দিশত আলোচনা চলি আছে নতুন প্ৰজন্মই কি কৰিব যুৱ শক্তি কি কৰিব আমাৰ ল'ৰা ছোৱালী ডাঙৰ হৈ কি হ'ব নতুন প্ৰজন্মই এইটো কৰিব সেইটো কৰিব এনেকুৱা সপোন কিন্তু নতুন প্ৰজন্ম এই যুৱ প্ৰজন্মই কেনেকৈ এই যুঁজখনত জয়ী হ'বলৈ চেষ্টা কৰি আছে প্ৰতিদিনে যিখন যুঁজত জয়ী আছে সেই যুঁজি থকা যুঁজখনৰ বিষয়ে বা নতুন প্ৰজন্মৰ মনৰ কথাবোৰ বুজিবলৈ কিমানে চেষ্টা কৰিছে এফালে যদি চিন্তা কৰা হৈছে আমাক লৈ আমি কি কৰিম কেনেকৈ কি আসন ল'ম কি প্ৰতিযোগিতাত নামিম আনফালে নতুন প্ৰজন্ম যুঁজি আছে হতাশাত কেতিয়াবা হীনমন্যতাত কেতিয়াবা কিবা এটা নোপোৱাৰ তাৰণাত শুনি বেয়া লাগে এ অপ্ৰিয় সত্য যে এনেকুৱা হতাশাত আপুনি মই কথা পাতি থাকোঁতেই প্ৰতি ঘণ্টাত এগৰাকী আত্মসননৰ দৰে সিদ্ধান্ত লয় বাইছ বছৰৰ পৰা চৌব্বিছ বছৰ বয়সৰ ভিতৰৰ প্ৰায় পয়ষষ্ঠি শতাংশ এতিয়া যুৱক যুৱতী ডিপ্ৰেচনত ভুগিছে হতাশাত ভুগিছে কিয় ইমান বেছি প্ৰতিযোগিতামুখী আমাৰ সমাজখন হ'ল কেনেকৈ আমাৰ ওপৰত ইমান হেঁচা কেতিয়াৰ পৰা পৰিল এই সকলোবোৰৰ পৰা আমি আমাক উলিয়াই আনি মানুহ হিচাপে নিজক আমি পৰিচয় দিয়াত আমি এতিয়া কি কৰিব লাগে এইখিনিত যেন আমি ক'ৰবাত ৰৈ যাওঁ উত্তৰটো আমাৰ হাতত নাই আমাৰ হাততো নাই আমাৰ মা দেউতাৰ হাততো নাই আমাৰ সমাজখনৰ হাততো নাই কাৰণ তথাকথিত সমাজখনে লাহে লাহে পদবীৰ কামনা কৰা হ'ল তথাকথিত সমাজখনে এতিয়া ডাঙৰ মানুহ বিচৰা হ'ল ভাল মানুহ নহয় আমাক কোৱা হ'ল যে ডাঙৰ মানুহ হ'বা দেই ডাঙৰ মানুহ হ'বা কিন্তু ডাঙৰ মানুহ নে ভাল মানুহ কোৱাটো প্ৰয়োজন যে ডাঙৰ মানুহ নহয় ভাল মানুহ হোৱা ডাঙৰ মানুহ হ'লে আজি যিখন আসনত বহি আছোঁ আপুনি বহি থকা আসনখন কাইলৈ যদি হেৰাই যায় সেইজন আকৌ ডাঙৰ মানুহ হৈ নাথাকে আজি এটা আসনখনেহে তেওঁ ডাঙৰ কৰি ৰাখিব কাইলৈ আসনখন গুচি যাব মানুহজন ডাঙৰ হৈ নাথাকে কিন্তু ভাল মানুহ হ'বলৈ যদি কোৱা হয় ভাল মানুহ হ'বলৈ যদি আমি যুঁজোঁ সেই ভাল মানুহজন তেনেকৈয়ে কিন্তু জিলিকি থাকিব জন্ম হওঁতে নামটো লৈ অহা নাই জন্ম হোৱাৰ লগে লগে হয়তো অমুকৰ ঘৰত এটি ল'ৰা সন্তান জন্ম হৈছে অমুকৰ ঘৰত এগৰাকী কন্যা সন্তান জন্ম হৈছে কিন্তু এইটো নকয় যে অমুকৰ ঘৰত নামটো দি নকয় যে বিকাশ হাজৰিকাৰ জন্ম হৈছে যে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ জন্ম হৈছে কোৱা নাই কিন্তু মৃত্যুৰ দিনা কোৱা হৈছিল সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা হেৰাই গ'ল জন্মৰ দিনা নামটোৰে কোৱা হোৱা নাছিল সেইদিনা মানুহ হৈ জন্ম হৈছিলোঁ যোৱাৰ দিনা নামটো আমাক উচ্চাৰণ কৰা হয় নামটোৰে কোৱা হয় যে অমুক হেৰাই গ'ল তেওঁ আৰু নাই অৰ্থাৎ এই পৃথিৱীলৈ অহাৰ পাছত আমাৰ এটা নাম দি দিয়া হয় সেই নামটোৰ কঢ়িয়াই ফুৰি ফুৰি সেই নামটোৰে আমি যি কাম কৰিলোঁ ওপৰজনে হিচাপ নিকাচ কৰি থাকিব আৰু নামটো এৰি থৈ এদিন আমি গুচি যাম এই জীৱনমুখী যাত্ৰাটো সেই তাৰ পৰাই আৰম্ভ হয় যুৱ শক্তিৰ প্ৰসংগটো এইবাবেই উল্লেখ কৰিব বিচাৰিছোঁ যে বৰ্তমান সময়ত আমি সন্মুখীন হৈ থকা অধিকাংশ প্ৰশ্নৰ ভিতৰত এই যুৱ প্ৰজন্মক লৈ সোধা প্ৰশ্নৰ সংখ্যাটো বেছি এই হতাশাৰ ফলত হীনমন্যতাৰ ফলত ক'ৰবাত যে আমি আমাক হেৰুৱাই দিছোঁ তাৰ পৰা এতিয়া আমি ওলাম কেনেকৈ এই ক্ষেত্ৰত আমি অনুভৱ কৰা কেইটামান কথা আমি ভাবোঁ যে আনুষ্ঠানিক অনানুষ্ঠানিক আৰু আধ্যাত্মিক শিক্ষা যদি তিনিটা দিশো আমি স্পষ্ট কৰি লওঁ তেন্তে আমাৰ বাবে সুবিধা হয় অনানুষ্ঠানিক এই যে ঘৰখনত ৰাতিপুৱা মায়ে কি কৰি আছে দেউতাই কি কৰি আছে তেওঁলোকক অনুকৰণ কৰাৰ পৰা তাৰপাছত আনুষ্ঠানিক চাৰিবেৰৰ মাজত শিক্ষাগুৰুৰ পৰা শিকালৈকে সেই গোটেইখিনিৰ মাজত গোটেই জীৱনটো কঢ়িয়াই ফুৰা আন এক শিক্ষা সেয়া আকৌ আধ্যাত্মিকতা গতিকে এই তিনিটা খুঁটিও যদি আমি বেলেগ কৰি লওঁ তেতিয়াও নিজক বুজিবৰ বাবে আমাৰ এটা সুবিধা হয় যে আমি অন্ততঃ নিজক বুজি পাওঁ আনুষ্ঠানিক অনানুষ্ঠানিক শিক্ষাৰ জৰিয়তে আমি জ্ঞান ঠিকেই অৰ্জন কৰি আছোঁ কিন্তু এতিয়া ডাঙৰ কথাটো হৈছে আমি নিজক কিমানে বুজি পাইছোঁ আমি যে মানুহ আমাৰ আত্মাৰ অৱস্থিতি নিজৰ ভিতৰত থকা জগতখন কিমানে চিনি উলিয়াব পাৰিছোঁ সেয়াই হয়তো আধ্যাত্মিক এখন জগত যিখন জগতৰ সৈতে আমি চিনাকি হ'লে আমি হতাশা আহিব নোৱাৰে আমাৰ জীৱনত সেই জগতখনৰ সৈতে চিনাকি হ'লে আমি হিনমন্যতাত ভুগিব নালাগে সেই জগতখনৰ সৈতে চিনাকি হ'লে আমি কেতিয়াও এইটো ভাবিব নালাগে যে এই পৃথিৱীত আৰু মোৰ কাম নাই মই যাবগৈ লাগে মই যাওঁগৈ এই যে ভয় লগা সিদ্ধান্তবোৰ লয় তেনে সিদ্ধান্ত আমাৰ মনলৈ নাহিব এতিয়া আধ্যাত্মিকতা বুলি কোৱাৰ লগে লগে ইয়াত প্ৰসংগ আছে কেইবাটাও যদি মই ভেটি বুলি কওঁ তেন্তে আধ্যাত্মিকতাৰ ভেটি নৈতিকতা আৰু মূল্যবোধ সেই দুটাই মূল খুঁটি নৈতিকতা আৰু মূল্যবোধৰ দুটা খুঁটি পুঁতি আপুনি আধ্যাত্মিকতাৰ কথা আৰম্ভ কৰক আধ্যাত্মিকতা মানেই ধৰ্ম নহয় ধৰ্মৰ উপলব্ধিৰ বাবে আমাক আধ্যাত্মিকতাৰ প্ৰয়োজন কিন্তু আধ্যাত্মিকতাত আকৌ আপোনাক সেই সেৱাৰ ধৰ্ম মানৱ ধৰ্মৰহে প্ৰয়োজন য'ত নৈতিকতাৰ কথা থাকিব য'ত মূল্যবোধৰ কথা থাকিব আমি প্ৰথমেই ভেটি দুটা বনাই ল'লোঁ নৈতিকতা আৰু মূল্যবোধ এতিয়া আহিলে মাধ্যম আধ্যাত্মিকতাৰ মাধ্যম আমি কেনেকৈ সাজিম কেনেকৈ পৰীক্ষা কৰিম কি মাধ্যমৰ দ্বাৰা আমি গম পাম যে আমি আধ্যাত্মিক হয় নে নহয় তাৰো ক্ষেত্ৰত আমি অনুভৱ কৰোঁ যে তাতো তিনিটা খুঁটি পুতি ল'ব পাৰোঁ প্ৰথমটো আত্মসমালোচনা দ্বিতীয়টো আত্মপৰীক্ষা তৃতীয়টো আত্মশুদ্ধি এতিয়া আত্মসমালোচনা বুলি কওঁতে আপোনালোক সকলোৱে জানে যে আমি নিজক প্ৰশ্ন সোধাৰ নিজক সমালোচনা কৰাৰ এতিয়া সময় সততে ভুলটো আমি স্বীকাৰ কৰিব নিবিচাৰোঁ আমি আনলৈ দুখ ঠেলোঁ কিন্তু আত্মসমালোচনাৰ খোজটো যেতিয়া আৰম্ভ হয় তেতিয়া আত্মাৰ শুদ্ধি হয় আত্মাৰ অৱস্থিতিৰ বিষয়ে বুজি পোৱা হয় এই দ্বিতীয়টো প্ৰসংগ আত্মপৰীক্ষা আত্মপৰীক্ষাৰ বহু কাহিনী আছে তাৰে এটা কাহিনী মই খুব কৈ ফুৰোঁ আজি আকৌ এবাৰ সেই কাহিনীটো অকণমান ক'ম যে আত্মপৰীক্ষাটো কেনেকৈ হয় এজন ল'ৰাই এটা কামৰ প্ৰয়োজন পি চি অ'ত সোমাই ফোন কৰিছে ইফালৰ পৰা এগৰাকী মহিলাই ফোনটো ধৰিছে ল'ৰাজনে মহিলাগৰাকীৰ সৈতে কথা পাতিছে যুৱকজনে যে বাইদেউ এই আপুনি যে পাচলি বাগানখন চাফা কৰিবৰ বাবে আপোনাৰ পাচলি বাৰীখন পৰিষ্কাৰ কৰিবৰ বাবে এজন যে ল'ৰা বিচাৰি আছিল কামৰ বাবে শুনিছিলোঁ খবৰটো মই পাইছিলোঁ মই কামটোত বৰ আগ্ৰহী আপুনি মোক ল'ব নেকি বাৰু কামটোত বাইদেউগৰাকীয়ে সিফালৰ পৰা কৈছে নাই নাই কামটোত ল'ৰাজন আহিল নহয় এতিয়া মোৰ প্ৰয়োজন নাই ইফালৰ পৰা যুৱকজনে আকৌ কৈছে যে নহয় এবাৰ ভাবি চাওকচোন মই কিন্তু কামটো ভালকৈ কৰিম মই অকল আপোনাৰ পাচলিৰ বাৰীখন পৰিষ্কাৰ কৰি দিয়াই নহয় এই আপোনাৰ ঘৰখন যদি সৰা মোচা কিবা কামো থাকে মই সেয়াও কৰি দিম কিন্তু মোক কামটো লওকচোন মোৰ কাম এটা বৰ প্ৰয়োজন এই সিফালৰ পৰা তেতিয়া বাইদেউগৰাকীয়ে আকৌ কৈছে যে নাই কিনো জোৰ কৰি আছে মই ক'লোঁ নহয় মই যিজন ল'ৰা ল'লোঁ তেওঁ কামটো ভালকৈ কৰিছে গতিকে মোক এতিয়া ল'ৰাজনৰ প্ৰয়োজন নাই তেওঁ আকৌ কৈছে আকৌ কৈছে যে ঠিক আছে বাৰু মই আৰু এটা কাম তাত সংযোগ কৰিছোঁ আপোনাৰ ঘৰত যদি বাচন বৰ্তন ধুবলগীয়া আছে মই সেইটোও কৰি দিম এই তিনিটা কাম হ'ল পাচলিৰ বাৰীও চাফা কৰিব কাপোৰ কানিও ধুব বাচন বৰ্তনো চাফা কৰি দিব অৰ্থাৎ ধুই দিব সকলোখিনি কাম কৰিব ঘৰ দুৱাৰ শাৰী মচি দিব আৰু আপুনি আপোনাৰ ঘৰত কাম কৰি থকা মানুহজনক যদি পাঁচশ টকা দিছিল মই কথা দিছোঁ আপোনাক মই সেইটো কাম দুশ টকাত কৰি দিম এতিয়া আপুনি মোক কৰি দিয়ক মোক মোক যেনে তেনে কামটো দিয়ক সিফালৰ পৰা বাইদেউজনীয়ে বোলে নহ'ব দেই মোৰ কৰি থকা মানুহজনে কামটো ভালকৈ কৰি আছে তুমি কি একেটা কথাতে লাগি আছা ফোনটো কাটি দিলে ল'ৰাজন পি চি অ'ৰ পৰা ওলাই আহিছে যুৱকজন ওলাই অহাৰ পিছত তেওঁ আকৌ হাঁহি হাঁহি আহিছে পি চিৰ বাহিৰত থকা আকৌ মানুহজনে কথাখিনি শুনি আছিল শুনি ভাবিলে যে ল'ৰাজনৰ সঁচাকৈ কামৰ প্ৰয়োজন তাৰপিছত সুধিলে তেওঁক যে ভাইটি তোমাক কামটো বৰ দৰকাৰী নেকি এই কথা এটা শুনাচোন তোমাক যদি কামটো বৰ বেছিকৈ দৰকাৰ তুমি নহ'লে এটা কাম কৰা কাইলৈৰ পৰা মোৰ পি চিতে আহা তুমি ইয়াতে মই তোমাক কিবা এটা দিম তুমি মোৰ পি চিতে তুমি আহা আৰু কাম কেইটামান কৰিব পাৰিবা তেতিয়া ল'ৰাজনে হাঁহি হাঁহি কৈছে যে বোলে কামটো মোক নালাগে নহয় এই তুমি নালাগে ইমান দেৰি দেখোন বাইদেউগৰাকীক কৈ আছা কামটো লাগে লাগে এই যে বাইদেউগৰাকীয়ে ক'লে মোৰ ঘৰত এজন ল'ৰাই কামটো কৰি আছে সেই তেওঁৰ ঘৰত কাম কৰি থকা ল'ৰাজন ময়েই হয় মই তেওঁক এইবাবেই ফোনটো কৰিছিলোঁ যে মোৰ কামটোক লৈ তেওঁক কিমান সুখী মই চাব বিচাৰিছিলোঁ অৰ্থাৎ আত্মপৰীক্ষা মই কামটো ঠিকেই কৰিছোঁ তেওঁৰ ঘৰত কিন্তু মোৰ কামটোক লৈ মালিক কিমান সুখী চাব বিচাৰিছোঁ সেইবাবে ফোনটো তেনেকৈ কৰা হৈছিল তাৰপাছত গম পালে যে তেওঁৰ কামটোক লৈ মালিক সুখী আমাৰ জীৱনতো এনেকুৱা হয় যে আমি কৰি থকা কামখিনিক লৈ আমাৰ সন্মুখত থকা লোকসকল কিমান সুখী শ্ৰেণীকোঠাত শিক্ষকে এয়া পৰীক্ষা কৰি চাব পাৰে যে মোৰ সন্মুখত শ্ৰেণীকোঠাত বহি থকা এইসকল ছাত্ৰ ছাত্ৰীয়ে মূৰ জোকাৰি যে হয় হয় বুজি পাইছোঁ বুলি কৈ আছে কিন্তু প্ৰকৃতাৰ্থত মোৰ কথাখিনিয়ে তেওঁলোকক সহায় কৰিছেনে বা সন্তানেও এই কথাটো পৰীক্ষা কৰি চাব পাৰে যে আমি কৰা আচৰণক লৈ মা দেউতাক সুখী নে বা পিতৃ মাতৃওতো পৰীক্ষা কৰি চাব পাৰে যে আমি যে তেওঁলোকক লালন পালন কৰি আছোঁ সকলোখিনি শিকাই আছোঁ আমি দিয়া এই পৰিৱেশটোত আমাৰ সন্তান সুখী নে আমাৰ সন্তান ভাল মানুহ হোৱা পথত আছেনে এই পৰীক্ষাবোৰ কৰিব পাৰি সেয়া আত্মপৰীক্ষা যে আমাৰ কামটোক লৈ বাকীসকল লোক কিমান সুখী এই কথাষাৰ আমি সেই পৰীক্ষাৰ দ্বাৰা কৰিব পাৰোঁ এতিয়া আহিলে আত্মশুদ্ধিৰ কথা আত্মশুদ্ধিৰো এটা কাহিনী কওঁ আত্মশুদ্ধি অৰ্থাৎ নিজৰ ভুলটো বুজি পায় শুদ্ধ কৰাৰ সত্যক স্বীকাৰ কৰাৰ গাঁও এখনত এজন নামতী খুব নাম গাই ভাল পায় ঈশ্বৰৰ নাম লৈ থাকে সময়ে সময়ে নামতি আকৌ বিপদত পৰে নামতীক কেতিয়াবা টকা পইচাৰ প্ৰয়োজন হয় নামতীৰ আকৌ এগৰাকী খুব ভাল বন্ধু আছিলে এতিয়া বিপদত পৰিলে নামতীয়ে ভাবে যে মোৰতো বন্ধুগৰাকী আছেই বন্ধুৱে সহায় কৰিব বহুদিন ধৰি তেনেকৈ বন্ধুৱে সহায় কৰিছে কিন্তু সেইদিনা এনেকুৱা এটা বিপদ আহিল বন্ধুক আগতীয়াকৈ কোৱাও নহ'ল কাইলৈ এঠাইত কেইটামান টকা জমা দিব লাগে এতিয়া নামতীয়া টকাকেইটা পায় ক'ৰ পৰা বন্ধুকো কোৱা নহ'ল বুলিব বাৰে প্ৰতি মই বন্ধুকে কৈ থাকোঁ কি ভাবিব বন্ধুৱে মোক যে মই বিপদ হ'লে অকল ইয়াকেই বিচাৰোঁ তেওঁতো বেয়াও পাব পাৰে সেইদিনা আকৌ তেওঁৰ নামো আছে গতিকে নামতীয়ে ভাবিছে প্ৰভু তোমাৰ এই নাম ল'বলৈ যাম তুমি কিবা এটা মিলাই দিবা আৰু তোমাৰ নাম লৈ থাকিম মই নিশা বাৰ বজালৈকে কাইলৈ মোৰ আকৌ টকাকেইটা যোগাৰ কৰিব লাগে গতিকে মই সমস্তখিনি এৰি ঈশ্বৰৰ নাম ল'ম মই তোমাৰ নাম ল'ম নিশাটো নাম ল'ম কিন্তু তুমি মোক কিবাকৈ উদ্ধাৰ কৰিবা আৰু বিপদৰ পৰা নাই হোৱা নাই কাম ৰাতি বাৰ বজাত নাম শেষ কৰি নামতি ঘৰলৈ আহিছে এতিয়া নামতি ঘৰলৈ আহি ঘৰত বিচনাত দীঘল দি পৰি ভাবিছে যে প্ৰভু গোটেই এই বাৰ বজালৈকে নাম ল'লোঁ কিন্তু এতিয়ালৈকে দেখোন ক'তা তুমি পইচাকেইটা দেখোন মোক যোগাৰ কৰি নিদিলা এনেই তোমাৰ নাম লৈ থাকিলোঁ আৰু প্ৰতিদিনেই মই তোমাৰ নাম গাই থাকোঁ মই পইচাকেইটা যোগাৰ কৰিব পৰা নাই তুমি বুজা নাই কিয় প্ৰভু মিলোৱাচোন কিবা এটা তাৰ পাছত তেওঁৰ মনত এটা বুদ্ধি আহিছে নামতিৰ এই যে নামতীক সদায় সহায় কৰি থাকে যে তেওঁৰ বন্ধুগৰাকী নামতীৰ সেই বন্ধুগৰাকীৰ আকৌ নাৰিকল গছ আছে বহুত নাৰিকল লাগি আছে গছত এতিয়া নামতীয়ে ভাবিছে কি এতিয়া যি নাই নাই যি হ'ল হ'ল প্ৰভুৱেতো নিদিলেহিয়েই টকাকেইটাতো আজি নেপালোৱেই কাইলৈতো দিবই লাগিব যি নাই নাই সেই বন্ধুৰ বাৰীতে চুৰ কৰা যাওক নামতি সাজু হৈছে চুৰ কৰিবলৈ গ'ল উঠিলে নাৰিকল গছত এতিয়া নাৰিকল পাৰোঁতেই ভুলবশতঃ দুটা নাৰিকল পৰিল নহয় গৃহস্থৰ টিঙত যে গৃহস্থৰ টিঙত নাৰিকল পৰিল হ'ল ডাঙৰ এটা শব্দ শব্দ হোৱাৰ লগে লগে গৃহস্থ আকৌ সাৰ পালে এটা হুলস্থূলীয়া পৰিৱেশ গোটেই গাঁওখনত লোকসকল ওলাই আহিছে গৃহস্থই চিঞৰিছে বোলে চোৰ চোৰ আমাৰ ঘৰত চোৰ ওলাইছে মানুহে চাবলৈ নাই কোন মুঠতে চোৰ এটা আছে নাৰিকল গছৰ ওপৰত উঠি আছে চোৰটোক ধৰিব লাগে গোটেই গাঁৱৰ ৰাইজ গোট খাইছে নাৰিকল গছৰ তলত ৰাইজ ভিৰ ইফালে চোৰটোতো ওপৰতে আছে অৰ্থাৎ নামতি নামতি এটা কি কৰিব আকৌ ঈশ্বৰক কৈছে যে ঈশ্বৰ প্ৰভু তুমিতো মোক ইমানখিনিলৈকে নবচালাই এতিয়া মই অন্তত তোমাক এইটো কামনা কৰিছোঁ তোমাৰেই নাম গুণ গালোঁ মই আকৌ এবাৰ তোমাক কামনা কৰিছোঁ কৰজোৰে যে এই তললৈ নামি গ'লে যে ৰাইজে মোক যে ফিৰি পিটনটো দিব অৰ্থাৎ গণপ্ৰহাৰটো পিঠি যে বহল কৰিব অন্তত মোক সেইটোৰ পৰা এতিয়া বচাই দিয়া মানে ৰাইজৰ মাৰ খাই মোৰ মৰিবলৈ মন নাই গতিকে তুমি অক অকণমান অন্ততঃ মোক এই পিটনটোৰ পৰা গণপ্ৰহাৰটোৰ পৰা মোক অকণমান বচাই দিয়া সেই বুলি মনতে আকৌ প্ৰাৰ্থনা কৰিবলৈ আৰম্ভ কৰিলে তাৰপিছত আকৌ নামতীৰ মনত সেই একেই বুদ্ধি অকণমান দেৰি পিছত দেখিছে নামতীৰ ওপৰত কিবা এটা গাই আছে তলৰ পৰা ৰাইজেতো চোৰ চোৰকৈ চোৰ নামি অহালৈ ৰৈ আছে কোন ধৰিব পৰা নাই নামতীৰ ওপৰত কি নাম গাইছে জানেনে কিনো তোমাৰ লীলা প্ৰভু কিনো তোমাৰ লীলা হে বৈ কুণ্ঠলেহে আনিম বুলি গছতো এ কিনু তোমার লীলা প্রভু কিনু তোমার লীলা বৈকুণ্ঠলে আনিম গছত উঠাই দিলা মানুহ মানুষ রে আমার নামতি দেখুন বোলে নামতিক কি গাই আছে বুলে কিনো তোমার লীলা প্রভু কিনু তোমার লীলা বোলে বৈকুণ্ঠলে আনিম বুলি গছত উঠাই দিলা এ দেখি নামতিক কৈছে নমায় আন গাঁৱৰ ৰাইজে ভাবিলে যে আয়ো দেখি নামতিৰ কিবা হৈছে নমাই আনিব লাগে সকলোৱে পানী চানী যোগাৰ কৰি নামত নমাই আনিছে তললৈ তাৰ পাছত নামতিক সুধিছে আয়ো দেহি কি হ'ল আপোনাৰ কওকচোন কি এনেকুৱা কথা হ'ল কেতিয়া বৈকুণ্ঠলৈ গৈছিল আপুনি বোলে কি ক'ব কালি ৰাতি শুই থাকোঁতে হঠাৎ বাৰ বজাত আহিছে নহয় শুদ্ধ বগা সাজ এযোৰ পিন্ধি বাপ এগৰাকী মই বোলো প্ৰভু দেখোন কৃষ্ণ এই ৰাতিখন আপুনি বোলে আহক দুই বৈকুণ্ঠৰ পৰা আহোঁ ৰ'দ বাহিৰত ৰৈ আছে বোলে মই নাযাওঁ কাইলৈ টকা কেইটামান যোগাৰ কৰিব লগা আছে মই তাকেহে চিন্তা কৰিছোঁ নালাগে নহয় আহক আপুনি লগত ৰথখনত লৈ আহিছে মই বোলে নাযাওঁতে কৈছে আহক বৈকুণ্ঠৰ পৰা পাক এটা মাৰি মই আপোনাক আকৌ থৈ যাম খোৱা পাতিত তাৰ পাছত বোলে ৰথত উঠিছোঁ মই গম পোৱা নাই ৰথখন দেখোন লাহে লাহে ওপৰলৈহে গৈছে গৈ ৰথ ক'ৰবাত লাগি ধৰিছে শব্দ এটা হওঁতেহে মই তললৈ চাইছোঁ দেখিছোঁ আপোনালোক ভাবকচোন ৰাইজক কৈছে ভাবকচোন আপোনালোকে প্ৰভুৱে বাৰু এনেখন কৰিব লাগেনে ৰাতি মোকে বৈকুণ্ঠলৈ নিম বুলি খোৱা পাতিৰ পৰা উঠাই আনি ৰাইজে ভাবিছে আয়ো দেশী এনেকুৱানো হ'ব লাগেনে নামতীৰ লগত সেই কথাষাৰ কোৱাৰ লগে লগে নামতীক সকলোৱে সহায় কৰিছে তাৰপাছত নামতীয়ে সঁচা কথাষাৰো আৰম্ভ কৰিছে যে মোৰ আচলতে কেইটামান টকাৰ খুব প্ৰয়োজন সেই টকাকেইটা নোপোৱাৰ বাবে মই আজি বৰ বিপদত পৰিম এনেকৈ সঁচা কথাখিনি ৰাইজকো কৈছে তেতিয়া ৰাইজে বোলে আৰে আপুনি আমাৰ নামতি আমাৰ নাম গুণ গাই ফুৰা আমাৰ অনুষ্ঠান আপুনি নহ'লে নচলে আপুনি কিয় চিন্তা কৰিছে আমি আছোঁ নহয় আপোনাৰ বিপদত সকলোৱে মিলি নামতীক উদ্ধাৰ কৰিলে বিপদটোৰ পৰা এতিয়া এই কাহিনীটোৰ পৰা আমি দুটা কথা বুজিব পাৰোঁ প্ৰথমটোতো আত্মশুদ্ধি যে ভুলটো স্বীকাৰ কৰি নামতীয়ে লগে লগে সঁচা কথাখিনি ৰাইজক কৈ দিলে সত্যটোক অৰ্থাৎ স্বীকাৰ কৰিলে যে মোৰ নাই মই বিপদত পৰিছোঁ সত্যটোক স্বীকাৰ কৰাৰ লগে লগে সেই কথাখিনি ৰাইজেও স্বীকাৰ কৰিলে ৰাইজে সহায় কৰিলে সঁচাটোক স্বীকাৰ কৰাৰ বাবে লগে লগে এটা আত্মশুদ্ধি হ'ল হ'লনে এটা প্ৰসংগ থাকে ইয়াত এনেকুৱা নামতীয়ে যেন ঈশ্বৰৰ নাম গুণ গাই আছিল নামতীয়া আকৌ ভাবিছিল প্ৰভুৰ নাম গাইছোঁ গতিকে চুৰ কৰাৰ পৰা প্ৰভুৱে বচাই দিব কিন্তু ওপৰত থকাজনতো ইমান অকৰা নহয় দিয়কচোন যে মোৰ নাম গাই আছা বুলিয়েই যে তোমালোকে মোৰ নাম গাই আছা তোমালোকে বেয়া কাম কৰিলেও মই বচাই দিম ৰক্ষা কৰিম আৰু সেইবুলিতো ওপৰত থকাজনে নাভাবে চুৰ কৰিবলৈ যোৱাৰ পাছতো সেইবাবেই সেই ভগৱন্তই তেওঁক ৰক্ষা নকৰোৱালে দুই এটা বুদ্ধি মনলৈ আহিল কিন্তু ধৰা পৰিলেই যিমানেই ঈশ্বৰৰ নাম গুণ নাগাওক কিয় যিমানেই দিনৰ দিনটো নামঘৰত বহি নাথাকক কিয় যিমানেই আপুনি ভাগৱত ব্যাখ্যা কৰি নাথাকক কিয় কিন্তু মনটো যদি শুদ্ধ নহয় সঁচাকৈয়ে যদি আপুনি কিবা অপৰাধ কৰি থাকে মনে মনে ৰাতি চুৰ কৰিবলৈ গৈ পিছদিনা যদি গোটেই দিনটো ব্যাখ্যা কৰি আছোঁ পাঠ কৰি আছোঁ বোলে মই গুৰু আখনৰ সন্মুখত বহি ডাঙৰ ডাঙৰ কথা কৈ আছোঁ ওপৰত থকাজনেও বুজি পায় সেইখিনি আত্মশুদ্ধি নহয় তাৰ বাবে এই উদাহৰণটো দাঙি ধৰিলোঁ কাৰণ আজিৰ সমাজত আমাৰ সময়ত এই আমি যিটো পৰিৱেশত বৰ্তমান আছোঁ এই আৱৰণ লৈ ফুৰা মানুহৰ সংখ্যাটো এতিয়া বেছি হৈছে গতিকে নিজক বুজি পোৱাটো অৰ্থাৎ হৃদয়ত নিজৰ অৱস্থিতি আৰু ঈশ্বৰৰ অৱস্থিতি গুৰুজনাই যেনেকৈ আত্মা পৰমাত্মা মিলনৰ বিষয়ে ৰাসলীলাৰ বিষয়ে বৰ্ণনা কৰোঁতে ভাগৱতত উল্লেখ কৰি থৈ গৈছে যে গোপিনীসকলে কৃষ্ণক পাবৰ বাবে সেই মুহূৰ্তত সাধাৰণ প্ৰেমিকৰ দৰে পাব বিচৰা নাছিল পৰমাত্মাৰ উপলব্ধি কৰিছিল ভিতৰত আমি আত্মা কঢ়িয়াই ফুৰিছোঁ আমি পৰমাত্মাৰ মিলন বিচাৰিছোঁ সেয়াহে উপস্থাপন আছিল সেয়া কোনো পেন পেনে প্ৰেম কাহিনী নাছিল গতিকে হৃদয়ত আমিও যদি সেই ঈশ্বৰবাদৰ ধাৰণাটো বুকুত সোমোৱাই ল'ব পাৰোঁ আমি প্ৰথমে নিজৰ অৱস্থিতিৰ বিষয়ে আত্মাৰ অৱস্থিতিৰ বিষয়ে জানি ল'ব পাৰোঁ আমি ভাবোঁ যে আধ্যাত্মিকতাৰ আৰম্ভণি তাতেই আধ্যাত্মিকতাৰ মূল ভেটিটো সেই হৃদয়তেই থাকিব তাৰ পৰাই গোটেই কথাবোৰ প্ৰসংগক্ৰমে আচলতে আৰম্ভ হয় ইয়াৰ পাছত আৰু এটা প্ৰসংগ অকণমান উল্লেখ কৰিম যে সেৱাৰ ধৰ্ম সেৱাৰ কৰ্ম বুলি আমি কৈ থাকোঁ আমাৰ কাম কৰাৰ বহু মঞ্চ থাকে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মজিয়াত এই আমাৰ দৰে নতুন প্ৰজন্মক কাম কৰিবলৈ সুযোগ দিয়াৰ মানসেৰে সেৱা ধৰ্ম কি তাক বুজোৱাৰ বাবে কেনেকৈ মানৱ ধৰ্ম কৰিব লাগে মানুহক সেৱা কৰিব লাগে ঈশ্বৰৰ অৱস্থিতি সেৱাকৰ্ম বুজিবলৈ এদিন জন্ম হৈছিল সেৱা বাহিনীৰ গতিকে যুৱ প্ৰজন্মৰ প্ৰসংগটো কোৱাৰ লগে লগে সেৱা বাহিনীৰ কথা কিন্তু ক'ব লাগিব এই শৃংখলিত সেৱা বাহিনীয়ে আমাৰ জীৱন সলাই দিব পাৰে ই সেৱাকৰ্মৰ প্ৰকৃতাৰ্থত কেনেকৈ ব্যৱহাৰ কৰা হয় কেনেকৈ মানুহক সেৱা কৰা হয় সেয়া উপলব্ধি কৰোৱাই সেৱা বাহিনীয়ে গতিকে প্ৰতিগৰাকী যুৱক যুৱতীয়ে নিজকে সেৱক বুলি বা সেৱিকা বুলি যেতিয়াই ভাবিবলৈ আৰম্ভ কৰিব তেতিয়াই নিজক বুজাৰ লগে লগে আমি যে মানুহ এই কথাষাৰ উপলব্ধি কৰিব আমি আমাৰ কৰ্ম কৰিব লাগে এই কথাষাৰ উপলব্ধি কৰিব আমি ভাবোঁ যে আমি প্ৰতিখন ঘৰৰ পৰা ওলাই আহোঁতে আজি আপোনালোকে অনুষ্ঠানটিত অংশগ্ৰহণ কৰিছে অকণমান সময়ৰ পাছত আপোনালোক ঘৰখনলৈ উভতি যাব কাৰণ যাব লাগিবই প্ৰতিদিনে ঘৰখনৰ পৰা ওলাই আহে প্ৰতিদিনে ঘৰখনলৈ আপোনালোক উভতি যায় ঠিক তেনেকৈ এনেকুৱা লাগে যে সেই পৃথিৱীখনত আমি যেতিয়া জন্মগ্ৰহণ কৰিছোঁ আমিও এদিন সেই তেনেকৈ উভতি যাব লাগিব এটা নিৰ্দিষ্ট সময় আজি যেনেকৈ আপোনালোক ৰাতিপুৱাৰ পৰা একেবাৰে ৰাতিলৈকে হয়তো ভাওনা ভাগি চাই শেষ কৰি ঘৰাঘৰি যাবই লাগিব এটা নিৰ্দিষ্ট সময় থাকে সেই সময়টোৰ ভিতৰত আপোনাৰ ঘৰখনত আপুনি যেনেকৈ হ'লেও গৈ পাবই লাগিব জীৱনটোও ঠিক তেনেকুৱা বুলি আমি ভাবি ল'ব পাৰোঁ যে এই জীৱনটো মানুহ হিচাপে জন্ম লৈছোঁ ঘৰখনলৈ যেনেকৈ উভতি যাবগৈ লাগে ঠিক তেনেকৈ সেই আমি মানুহ হিচাপে জন্ম লৈও ইয়াৰ পৰা আমি তেনেকৈ কিন্তু উভতি যাব লাগিব বাহিৰলৈ ওলাই আহোঁতে বজাৰ কৰিবলৈ যেনেকৈ আমাৰ হাতত এখন তালিকা আহে যে আজি এইকেইটা বজাৰ কৰিম ছাত্ৰ ছাত্ৰীসকলৰ মনত যেনেকৈ কথাবোৰ থাকে যে স্কুলত আজি এইকেইটা কথা শিকিম আপোনালোকে যেনেকৈ আহিল যে আজি আমাৰ এইখিনি এইখিনি অনুষ্ঠান হ'ব এইখিনিত অংশগ্ৰহণ কৰিম সকলোৰে মনত এখন তালিকা থাকে সেই তালিকাখন আমি ভাবোঁ মনুষ্য জীৱনতো থাকিব লাগে যে মৃত্যুৰ সময়খিনিলৈকে অন্ততঃ এই কামখিনি আমি কৰিম সেই ঘৰখনলৈ উভতি যাওঁতে যেনেকৈ আপুনি খালী মোনাখন নিব নোৱাৰে বজাৰকেইটা কৰিয়েই নিব লাগিব কামকেইটা কৰিয়েই যাব লাগিব ঠিক তেনেকৈ এই পৃথিৱীৰ পৰা যাওঁতেও আমি খালী হৈ যাব নালাগিব আমাৰ যিটো উদ্দেশ্য আমাৰ যিটো লক্ষ্য আমি ভাবোঁ যে সেইটো আমি এতিয়া পূৰণ কৰাৰ এটা সময় সেইখিনি আমি যদি পূৰণ কৰি থৈ যাব পাৰোঁ তেতিয়া অন্ততঃ সেইখিনি আমাৰ উপলব্ধি যে আমি এইখিনি কাম কৰি থৈ আহিলোঁ আৰু সেইখিনি বুজিবৰ বাবে আটাইতকৈ প্ৰয়োজনীয় আমাৰ মহাপুৰুষী আদৰ্শটো আপুনি মই গৌৰৱ কৰোঁ সততে টেটুফালি সকলোতে কওঁ যে গুৰুজনা আমাৰ আমাৰ ভূমিত গুৰুজনাৰ জন্ম মই বিভিন্ন মঞ্চত এই কথাষাৰ কওঁ গুৰুজনাই হয়তো কষ্টহে পায় যে গুৰুজনাই অসম ভূমিত জন্ম হ'ল আজি গুৰুজনা যদি অসমত জন্ম নহ'লহেঁতেন আপুনি মই আজি বিশ্ব দৰবাৰত জিলিকাম জিলিকাম বুলি যেনেকৈ চিঞৰি ফুৰিছোঁ যদি অন্য ঠাইত গুৰুজনাৰ জন্ম হ'লহেঁতেন আজিৰ তাৰিখত গুৰুজনা এই সকলোৰে ওপৰত জিলিকি থাকিলহেঁতেন আমি বুজাবলগীয়া নহ'লহেঁতেন যে শংকৰাচাৰ্য শংকৰদেৱ একেজন নহয় আমি বুজাবলগীয়া নহ'লহেঁতেন যে চৈতন্যদেৱৰ আদৰ্শটো বেলেগ গুৰুজনাৰ আদৰ্শটো বেলেগ চেক্সপিয়াৰ গুৰুজনাতকৈ শ্ৰেষ্ঠ আছিল শ্ৰেষ্ঠ হয় আৰু ভৱিষ্যতেও শ্ৰেষ্ঠ হৈ থাকিব সেই কথাবোৰ আমি চিঞৰি চিঞৰি এতিয়া ক'বলগীয়া নহ'লহেঁতেন যদি আদৰ্শটো প্ৰতিষ্ঠা কৰাত আমি হেমাহি নকৰিলোহেঁতেন আমি এলেহুৱা হ'লোঁ ক'ৰবাত কাৰণ আমাক বহুত কিবা কিবি দি থৈ গ'ল যে আপুনি এটা কথা ভাবি চাওক যে চৈতন্যদেৱৰ শিষ্যসকলে গুৰুজনাই একো তেওঁলোকৰ গুৰুজনা বুলি মই ক'ম চৈতন্য দেৱী একো আগ এটা মাৰি থৈ নোযোৱাকেও সেইসকল গুৰুৱে সেই আদৰ্শটো প্ৰতিষ্ঠা কৰিবলৈ সেইসকল শিষ্যই কিমান গ্ৰন্থ লিখিলে হিচাপ নাই কিমান গ্ৰন্থ ইংৰাজীলৈ অনুবাদ কৰিলে বিশ্বব্যাপী গোটেই ধৰ্মটোক নিয়াত চেষ্টা কৰিলে হিচাপ নাই তাৰ কিন্তু আমাৰ গুৰুজনাই আমাক ইমানখিনি দি থৈ যোৱাৰ পাছতো আজিও যেনেধৰণে ইয়াৰ ব্যাখ্যা হ'ব লাগিছিল যেনেধৰণে ইয়াৰ প্ৰচাৰ প্ৰসাৰ হ'ব লাগিছিল যেনেধৰণে ইংৰাজীৰ অনুবাদ হ'ব লাগিছিল যেনেধৰণে আলোচনা হ'ব লাগিছিল এই আলোচনাবোৰ ক'ৰবাত নহ'ল সেইবাবে আমি আজি দুখ কৰিবলগীয়া হয় যে বিশ্ব দৰবাৰত জিলিকাই তুলিব লাগিব এতিয়াও আজি ইমান বছৰৰ পিছতো আমি ক'বলগীয়া হয় বিশ্ব দৰবাৰত জিলিকাই তুলিব লাগিব বিশ্ব দৰবাৰ এখন ক'ত আছে আমি কৈ থকা বিশ্ব দৰবাৰখন ক'ত আপোনাৰ মোৰ ঘৰখনতেই যদি গুৰুজনাৰ আদৰ্শটোত আপুনি মই চলিব পৰা নাই কিন্তু আমি বাহিৰত গৈ ভাষণ দিছোঁ যে বিশ্ব দৰবাৰত গুৰুজনাৰ আদৰ্শ এতিয়া জিলিকি থাকিব লাগিব আৰম্ভ হওক ঘৰখনৰ গুৰু আসনৰ পৰা